বিচাৰিছে, অসমৰ ৰাইজে জানিব বিচাৰিছে। মাজুলীত এটা নতুন গান আহি আছে, গীতটি নাম হৈছে তুমি মোৰ সপোনৰে। আপোনালোকে চাব ইউটিউবত অতি সোনকালে আহিব। ফিউজৰ কাৰণে এইবিলাক কৰি আছা তুমি জানা দেন্দা। হাই এভৰিৱান, ইটছ মি জৰ্জিয়া। চ' আজি মই বহুত বেছি এক্সাইটেড, কাৰণ আজি এটা খুব স্পেচিয়েল প্ৰজেক্টৰ শ্বুটিং এটাত গৈ আছোঁ। আৰু স্পেচিয়েল এইকাৰণে হয় কাৰণ মোৰ মায়ে প্ৰথমবাৰৰ বাবে এটা গান গাইছে আমাৰ সকলোৰে মৰমৰ আচুৰ্য বৰপাত্ৰ দাদাৰ লগত। ত' সেই গানটোৰ আজি শ্বুটিং আছে আৰু গানটো অতি সোনকালে আপোনালোকে শুনিবলৈ পাব। কিন্তু প্ৰথমতে আজি আমি শ্বুটিঙত কি কি কৰোঁ, কি কি নকৰোঁ, কোন কোন আছে, কোন কোন নাই, সকলো মই দেখুৱাই আছোঁ। চাই থাকিব ব্লগটোত একদম লাষ্টলৈকে। কি আনিছা? নাৰিকল, ধূপ। চ' এয়া ৰেডি হ'লোঁ, মেকআপ চেকআপ কৰিলোঁ, ভাত পানী খালোঁ, ভাত পানী ব্ৰেকফাষ্ট খালোঁ। আৰু এয়া আছে আমাৰ ডাইৰেক্টৰ। খালো না আমাৰ ডাইৰেক্টৰ, হাই হাই, কোৱা কিবা কিবা কৈ দিয়া। তুমি মোৰ সপোনৰে এটি শীৰ্ষক এটি গীত গীতৰ আজি আমাৰ শ্বুট হ'ব, এতিয়া ষ্টাৰ্ট হ'ব। আৰু গীতটোত অভিনয় কৰি আছে জৰ্জিয়া, আৰু জৰ্জিয়া মায়ে এটা কেৰেক্টাৰ, স্পেচিয়েল কেৰেক্টাৰ এটা কৰিব। কি কেৰেক্টাৰ কৰিব মই এতিয়া কৈ নিদিওঁ, পিছত গম পাব। মিলি তালুকদাৰ, মিলি বাই গীতটি গাইছে আৰু লগত গাইছে আচুৰ্য বৰপাত্ৰই। আৰু এক্টিভ আছে জৰ্জিয়াৰ অপজিটত সুব্ৰত দেউৰী, সকলোৱে চিনিয়ে পায় সুব্ৰত সুব্ৰতক। ত' গীতটি অডিঅ'টো খুব ধুনীয়া, ভিডিঅ'টো ভাল কৰিবলৈ চেষ্টা কৰিম, আপোনালোকে চাব। যদি ভাল পায় গীতটোক মৰম দিব বুলি আশা কৰিলোঁ। হেল্লো জনাৰ্দন দা, কি খবৰ? মই আজি মেনেজমেণ্টৰ আছোঁ দায়িত্বত। কিহৰ দায়িত্ব? তোমাক চোৱাৰ দায়িত্ব। মোক চোৱাৰ দায়িত্ব নেকি? আৰু তুমি মানে বস্তুবোৰ পাহৰি যোৱা, সেইকাৰণে তোমাক চাই আছোঁ। অঁ আচ্ছা, মই মানে মেনেজাৰ নে মানে তুমি? মই মেনেজাৰ। অঁ ঠিক আছে, এটা মই ইণ্টাৰনেট তোমাক হেক কৰি দিওঁ আৰু ইন্ট্ৰডিউচ কৰাই দিওঁ তোমাক। মই আজি মই তোমাৰ মেনেজাৰ, ফটোগ্ৰাফাৰ, চিনেমেটোগ্ৰাফাৰ, তাৰপিছত খালী এডিটৰটো নহয়। তোমাৰে ফোন হয় জানো, মই গম পাইছোঁ। এতিয়া আমি শ্বট দিম আৰু 12টা বজাত, অথনি পা ৰখি ৰখি আৰু চাই দেখুৱাই আছোঁ, চাই থাকিব। ভাৱনাৰে নো বৈ আছা দেহৰ হিৰে হিৰে, কোনে নজনাকৈ এবাৰ লৈ আহিবা। এইটো গ'ল 1 2 অথনিৰ পৰা নচুৱাই নচুৱাই ঘাম ওলাই গৈছে। কেনে মজা, কেনে নাচিছ? কেনেকুৱা নাচিছো মই? তুমি ধুনীয়া নাচিছ আৰু তুমি আগৰ পৰাই ধুনীয়াকে নাচা। অনুভৱ কেনেকুৱা গৰমত? গৰম ক'ত গৰম, ঠাণ্ডা মোৰ ঠাণ্ডা লাগি আছে, জেকেট বিচাৰি আছো। তুমি হট মানুহ আৰু আগৰ গুচি। এই গৰমত ইমানে নচুৱাইছে, ইমানে নচুৱাইছে, বাৰে বাৰে ভাগৰ লাগি গৈছে একদম। চ' এয়া মই ড্ৰেছ চেঞ্জ কৰিলোঁ, এইটো মোৰ ছেকেণ্ড লুক হয়। আৰু মাও ড্ৰেছ চেঞ্জ কৰিলে, মায়ে ড্ৰেছ চেঞ্জ কৰিছে বিকজ মাৰ আজি ইয়াতে এটা কেৰেক্টাৰ আছে। কি কেৰেক্টাৰ এইটো এতিয়াই নকওঁ, গানটো চালে আপোনালোকে গম পাব। চ' মায়ে এয়া ৰেডি হৈছে, কেনেকুৱা অনুভৱ নিজৰ গানত নিজে এক্টিং কৰিবা ফাৰ্ষ্ট টাইম? ভাল লাগিছে, এইটো মোৰ একচুৱেলি ড্ৰিম প্ৰজেক্ট হয়। মোৰ খুব হেঁপাহ আছিলে মোৰ গানত মোৰ ছোৱালীয়ে কাম কৰিব, তো আজি সেইটো সপোন মোৰ মানে পূৰা হৈছে। খুব হেপি মই একচুৱেলি, খুব ভাল লাগিছে। এই আমাৰ গিলাচে আজি চামুচ নে কি কোৱা?
শুটিং আহিলে এইবিলাক হয়ে মানে যোগাৰ ইয়াৰ অসমীয়া আমি যোগাৰ কৰিব জানো কিমান খাবা আৰু কি কিমান খাবা আৰু আৰম্ভনি কৰিছো হে অলৰেডি তুমি কি ইয়াৰে আগৰ পৰা কৰি আছে অলৰেডি নাই মানে খানা বেছি খাব নাই ন হ্যাঁ আজি আমি শ্বুটিং কৰি আছো আৰু মোৰ লগত আছে আপোনালোকৰ সকলোৰে মৰমৰ সুব্ৰত দা আছে হাই কেনেকুৱা লাগিছে অনুভৱ কেনেকুৱা ধুনীয়া গান বিহু সুলীয়া গীত তোমাৰ লগতো প্ৰথম কাম কৰিছোঁ খুব ভাল লাগিছে তোমাৰ কেনেকুৱা লাগিছে মোৰ বহুত ভাল লাগিছে আৰু সুব্ৰতা এজ এ কো আৰ্টিষ্ট মানে বহুত ছাপৰ্টিভ হয় বহুত ভাল লাগিছে আৰু আপোনালোকৰ মাজলৈ এটা নতুন গান আহি আছে গীতটি নাম হৈছে তুমি মোৰ সপোনৰে আপোনালোকে চাব ইউটিউবত অতি সোনকালে আহিব মোৰ পৰা আপডেট পাব জৰ্জিয়াৰ পৰা আপডেট পাব আশা কৰিছোঁ গীতটোৰ লগতে ভিডিঅ'টো আপোনালোকে ভাল পাব কি মানে চাওঁ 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 নখ খুলি আছা যে তুমি দেখুৱা আকৌ ৰাইজে জানিব বিচাৰিছে অসমৰ ৰাইজে জানিব বিচাৰিছে আৰে মই এইটো অৰিজিনেল বুলি ভাবি আছিলো সেইকাৰণে তেতিয়া কৈ আছিলো ন নেইল পলিচটোৰ লগত তোমাৰ সেয়া কিবা এটা বস্তু দেখুৱাইছিলা যে মই নেইল পলিচৰ লগত এইটো চেম আছিলে নহয় মোৰ দীঘল নখ আছিলে কিন্তু মানে শ্বুটিঙৰ আগত মোৰ ভাঙি থাকিলে আচ্ছা আনফৰ্চুনেটলি দিনটো মানে বৰবক কোনাইছিলে আমাক ভাত চাতো খালো এতিয়া মাৰ চিন আছে আৰু মাৰ চিনটো দেখুৱাই আছো ইফালে আহা তুমি বাপৰে ফিউজৰ কাৰণে এইবিলাক কৰি আছা তুমি জানা ৰেণ্ডা আমাৰ আজি পেকআপ নহয় নহয় টাইপ লাগি গৈছে ইমান শ্লো কেনেকুৱা লাগিছে মোৰ নে ক'বলৈ মানে ভাষাও নাই এতিয়া শব্দ নাই ভাষাহীন মই একদম ভাষাহীন ভাত খালো নে নাখালো পাহৰি থাকিলো মানে কোনটো টাইমত ভাত খাইছিলো কেনেকুৱা লাগিছে জনা ৰেণ্ডা মেগীও আজি বিক্ৰী কৰিছে মেগী বিক্ৰীটো জনাৰ্দন কি আছিলে তোমাৰ ইউটিউব চেনেলটোৰ নামটো জনাৰ্দন বড়ো ইউটিউব চেনেলত দেখিবলৈ পাব আৰু তুমি কিমানত খাইছা ৫ টকাটো নিদিলো আৰু দেই তুমি ধকাটো দিলা লাষ্টত পেকআপটো মই দিওঁ মোকে দেখা নাই যে এই আপোনাক আপুনি মেইন ভিডিঅ' চালে গম পাব পেকআপ ভালকে কৈ দিয়ক অকণমান ফাইনেলি পেকআপ আমাৰ আৰু ৰাত বাকী
এতিয়া ৰাতি 12টা বাজিছে আৰু আমি জাস্ট ঘৰ আহি পাইছোঁ। এয়া পিছফালে পাপাই গাড়ী পাৰ্ক কৰি আছে আমাৰ পাৰ্কিঙত। জাষ্ট আমি ঘৰ আহি পাইছোঁ শ্বুটিঙৰ পৰা। আজি গোটেই দিনটো বহুত ভাল লাগিলে, আমি বহুত এনজয় কৰিলোঁ, বহুত হাঁহিলোঁ, ফূৰ্তি কৰিলোঁ, ধেমালি কৰিলোঁ, তাৰ ঠিকছে খালোঁ আজি আমি। তো আশা কৰোঁ গানটো আপোনালোকে মৰম দিব, গানটোক যিমান পাৰে আপোনালোকে আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ। আৰু এয়া জনাৰ্দন দা এতিয়া যাব ওলাইছে 12টা বজাত। মই এতিয়া আকৌ মায়ং যাম। কেলে তোমাৰ ঘৰটো পাহৰি গ'লো যোৱা তুমি? তো সেইটোৱে আশা কৰোঁ আপোনালোক সকলোৱে মৰম দিব ভিডিঅ'টোক, লগতে অডিঅ'টোক, সেইটোৱে আৰু।